মই এটাই ভাবো শিক্ষক দিবসটো তেওঁলোকৰ কোনোবাই বৰ্জন কৰিব কোনোবাই পাতিব ধৰক মোৰ ঘৰৰ বিয়া এতিয়া মই বিয়াখন পাতিম নে নাপাতিম সিদ্ধান্ত মোৰহে শিক্ষক দিবসটো চৰকাৰে থাপি দিয়া এটা বস্তু নহয় এটো নিজৰ দিবস এটা নিজৰ দিবসটো আজিকালি বহুত মানুহে নিজৰ দিবস নিজেও মাত নামাতে বহুত বামুণ মানুহে আজিকালি নিজে লগুনো নলয় হয় নহয় বহুত মানুহে আজিকালি বিয়াখন কোৰ্টত গৈ পাতে মন্দিৰ মছজিদত নাপাতে গতিকে এইটো নিজৰ কথা যে নিজৰ দিবসটো আমি পাতিম নে নাপাতিম সেইটো নিজৰ সিদ্ধান্ত কিন্তু এইটো এনেকুৱা সিদ্ধান্ত নহয় যে চৰকাৰৰ কিবা দিবস এটা এইটো চৰকাৰী দিবস নহয় চৰকাৰেও পাতে বেলেগ কথা কিন্তু শিক্ষক দিবসটো শিক্ষকসকলৰ অনুষ্ঠান তেওঁলোকে চৰকাৰী অনুষ্ঠানটো বৰ্জন কৰি তেওঁলোকে নিজৰ ধৰণে পাতিলেই হ'ল চৰকাৰৰ লগত ক'ৰবাত কিবা থাকিব পাৰে কাৰণ আমাৰ অসমখন দুখীয়া প্ৰদেশ সকলোকে সকলো সমস্যাটো আমি একেলগে সমাধান কৰিব নোৱাৰোঁ কিন্তু শিক্ষক দিবসটো চৰকাৰীটো বৰ্জন কৰি নিজে পাতিলেই হ'ল সেইটোতো কোনো কাৰণ এইটো নিজৰ দিবস নিজে পাতোঁ নাপাতোঁ এইটো নিজৰ সিদ্ধান্ত চব মই এটাই ভাবোঁ শিক্ষক দিবসটো তেওঁলোকৰ কোনোবাই বৰ্জন কৰিব কোনোবাই পাতিব ধৰক মোৰ ঘৰৰ বিয়া এতিয়া মই বিয়াখন পাতিম নে নাপাতিম সিদ্ধান্ত মোৰহে শিক্ষক দিবসটো চৰকাৰে থাপি দিয়া এটা বস্তু নহয় এইটো নিজৰ দিবস এতিয়া নিজৰ দিবসটো আজিকালি বহুত মানুহে নিজৰ দিবস নিজেও মাত নামাতে বহুত বামুণ মানুহে আজিকালি নিজে লগুনো নলয় হয় নহয় বহুত মানুহে আজিকালি বিয়াখন কোৰ্টত গৈ পাতে মন্দিৰ মছজিদত নাপাতে গতিকে এইটো নিজৰ কথা যে নিজৰ দিবসটো আমি পাতিম নে নাপাতিম সেইটো নিজৰ সিদ্ধান্ত কিন্তু এইটো এনেকুৱা সিদ্ধান্ত নহয় যে চৰকাৰৰ কিবা দিবস এটা এইটো চৰকাৰী দিবস নহয় চৰকাৰেও পাতে বেলেগ কথা কিন্তু শিক্ষক দিবসটো শিক্ষকসকলৰ অনুষ্ঠান তেওঁলোকে চৰকাৰী অনুষ্ঠানটো বৰ্জন কৰি তেওঁলোকে নিজৰ ধৰণে পাতিলেই হ'ল চৰকাৰৰ লগত ক'ৰবাত কিবা থাকিব পাৰে কাৰণ আমাৰ অসমখন দুখীয়া প্ৰদেশ সকলোকে সকলো সমস্যাটো আমি একেলগে সমাধান কৰিব নোৱাৰোঁ কিন্তু শিক্ষক দিবসটো চৰকাৰীটো বৰ্জন কৰি নিজে পাতিলেই হ'ল সেইটোতো কোনো কাৰণ এইটো নিজৰ দিবস নিজে পাতোঁ নাপাতোঁ এইটো নিজৰ সিদ্ধান্ত চব মই এটাই ভাবোঁ শিক্ষক দিবসটো তেওঁলোকৰ কোনোবাই বৰ্জন কৰিব কোনোবাই পাতিব ধৰক মোৰ ঘৰৰ বিয়া এতিয়া মই বিয়াখন পাতিম নে নাপাতিম সিদ্ধান্ত মোৰহে শিক্ষক দিবসটো চৰকাৰে থাপি দিয়া এটা বস্তু নহয় এইটো নিজৰ দিবস এতিয়া নিজৰ দিবসটো আজিকালি বহুত মানুহে নিজৰ দিবস নিজেও মাত নামাতে বহুত বামুণ মানুহে আজিকালি নিজে লগুনো নলয় হয় নহয় বহুত মানুহে আজিকালি বিয়াখন কোৰ্টত গৈ পাতে মন্দিৰ মছজিদত নাপাতে গতিকে এইটো নিজৰ কথা যে নিজৰ দিবসটো আমি পাতিম নে নাপাতিম সেইটো নিজৰ সিদ্ধান্ত কিন্তু এইটো এনেকুৱা সিদ্ধান্ত নহয় যে চৰকাৰৰ কিবা দিবস এটা এইটো চৰকাৰী দিবস নহয় চৰকাৰেও পাতে বেলেগ কথা কিন্তু শিক্ষক দিবসটো শিক্ষকসকলৰ অনুষ্ঠান তেওঁলোকে চৰকাৰী অনুষ্ঠানটো বৰ্জন কৰি তেওঁলোকে নিজৰ ধৰণে পাতিলেই হ'ল চৰকাৰৰ লগত ক'ৰবাত কিবা থাকিব পাৰে কাৰণ আমাৰ অসমখন দুখীয়া প্ৰদেশ সকলোকে সকলো সমস্যাটো আমি একেলগে সমাধান কৰিব নোৱাৰোঁ কিন্তু শিক্ষক দিবসটো চৰকাৰীটো বৰ্জন কৰি নিজে পাতিলেই হ'ল সেইটোতো কোনো কাৰণ এইটো নিজৰ দিবস নিজে পাতোঁ নাপাতোঁ এইটো নিজৰ সিদ্ধান্ত যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।